হেল্ল' গাইজ, গুড মৰ্ণিং। মোৰ ভাল লগা কিছুমান ফটো যিখিনি মোৰ মোবাইলত আবদ্ধ হৈ আছিলে সেইখিনি আপোনালোকৰ মাজলৈ মই এনেকৈয়ে লৈ আহিলোঁ ভিডিঅ' যোগেদি। কেনেকুৱা লাগিছে ক'বচোন। এজনী মোৰ মৰমৰ টিকলি নাচনী ড্ৰেছত, এজনী মোৰ ভণ্টি মানে ননদ। আমি এনেকেই ফুৰিবলৈ গৈছিলোঁ, এয়া গুড মৰ্ণিং টাইপ, গাখীৰৰ কাপ হাতত লৈ ফালে চাই আছিলে বহুত মৰমেৰে। আৰু এজনী মোৰ বেটি অকণমান সৰু হৈ আছিলে, বেলুন তালৈ কিনো চাই আছিলে তাই। এয়া মোৰ মা আৰু মই আৰু মোৰ টিকলি টিকলি সপোন, এয়া মোৰ মা আৰু সপোন। এনেকেই ফটো একপি উঠাই থ'লোঁ, মৰম লাগি গ'ল। এজনী মোৰ সপোন একদম উৎপাত কৰি আছিলে যেতিয়া খোজকাঢ়িবলৈ শিকিছিলে প্ৰথম প্ৰথম, এনেকৈ চকীখন মই উলটিয়াই দিছিলে। আৰু এইজনী আৰ্চিত নিজকে চাই কেনেকৈ হাঁহিছে চাওকচোন। এই ককাক আৰু নাতিনীয়েক ইমান ধুনীয়া ন মৰম লগা একপি ফটো চাওকচোন। এয়া মোৰ সপোনৰ য়োগা টাইমত মই একপি ফটো এনেদৰে উঠাই থ'লোঁ। এয়া মোৰ সপোনৰ ফেভৰেট বেবী ডলটো এনেকৈ লৈ ল'লে। এয়া চাওকচোন নিজকে আৰ্চিত চাই তাই কিনো ভাবি আছে। এয়া মোৰ ফেমিলি মানে মোৰ মা দেউতা বৌ ভাগিন বা আৰু বেটি। এয়া মই জানেই নহয়, চিনি পাইছেই চাগে নিশ্চয়। এনেকেই আৰু এয়া মই বিয়া খাবলৈ গৈছিলোঁ, একপি ফটো ভাবিলোঁ উঠাই থওঁচোন কেনেকুৱা লাগিছে মোক, ভাল লগা নাই ন। চশমাযোৰ আচলতে মোৰ নাছিলে একপি। এয়া মোৰ বেটি এতিয়া শংকৰ উৎসৱ, শংকৰ জন্মাষ্টমী দিনাখন আমি এনেকৈ গধূলি চাকি দিলাইছিলোঁ। এয়া মই ধূপ চাকি লৈ যাইছিল চাওকচোন। আমি অলপ কেইদিনমান আগত ফুৰিবলৈ গৈছিলোঁ তেজপুৰলৈ, এনেকেই একপি ফটো আবদ্ধ কৰি ৰাখিলোঁ মোৰ মোবাইলৰ কেমেৰাত। পষ্ট দেখিছেনে ৰাইজসকল কেনেকৈ দিছে, মৰম লাগি গ'ল। এয়া মই মোৰ ননদ মোৰ ফ্ৰেণ্ড একেলগে একপি ফটো, হোৱাইট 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 কালাৰ, হোৱাইট কালাৰ মাই ফেভৰেট কালাৰ। অকণমান গৰম পৰি আছিলে, আইচক্ৰীম এটা খাইছিলোঁ আৰু গাড়ী চলাবলৈ আকৌ শিকিছিলোঁ হেলাহে লাহে। ভাবিলোঁ ফটো একপি মাৰি থৈছোঁ, নহয় জানো ইমান ভালকৈও নাজানো, তথাপিও গাড়ীৰ মানে মানে বহি একপি ফটো উঠাৰ আমেজটো বেলেগটো। আকাশখন ইমান ধুনীয়া লাগিছে, আইও ঘৰত যেন কোনোৱেই নাই, তেওঁ যেন কোনোৱেই নাই, কেনেকৈনো কি ভাবি আছে। সেইখন বিল দেখিছেনে, তাত এটা ঘৰ দেখিছিলোঁ মানে কাজিৰঙত। এয়া হৌৱা কিবা এটা দেখিছে মানে, কি দেখিছে তাহে জানে। এয়া আমাৰ ডিনাৰ টাইমত আমি এয়া ডিনাৰ কৰিছিলোঁ একেলগে। এয়া মোৰ মা আৰু মাৰ মৰমৰ টক ভবু লেগ পিচ, লোভ লাগি গৈছে দেই লেগ পিচটো, আইঅ দেহি খাইছে। আৰু এয়া মোৰ বেটীৰ গেম, কেনেকৈনো কি ফটোকপি মাৰি থ'লে স্ক্ৰীনশ্বট, ময়ো সেয়া দেখিলোঁ। এয়া বেটীয়ে বোলে বেটীৰ ফেভৰেট এইকেইটা টাপ, এনেকৈয়ে সজাই থৈছোঁ মই।